নমস্কাৰ ষ্টুডিঅ'ত মই মনীষা আপোনালোকে চাই আছে ছেভেন ইজ নাও বৰ্তমানেও জ্বলি আছে বাকজান বাকজানবাসী এনে অসহায় অৱস্থাত সমবেদনা জনাই ৰাজীৱ শদিয়া আৰু দুইত গগৈয়ে বাকজানবাসীৰ বাবে আগবঢ়াইছে এটি গীত এই সন্দৰ্ভত চাওক আমাৰ এক বিশেষ প্ৰতিবেদন অইল ইণ্ডিয়া লিমিটেডৰ চৰম গাফিলতিৰ বাবেই যেন বাকজান এতিয়া চিনাকি নাম বাকজানত আজিও জ্বলি আছে একুৰা জুই দুৰ্ভগীয়া বাকজানবাসী আজিও নিজৰ ঘৰ বাৰী হেৰুৱাই বসবাস কৰি আছে আশ্ৰয় শিবিৰত বাকজানৰ অভিশপ্ত গেছ খাদত কৰ্মৰত অৱস্থাত ইতিমধ্যে মৃত্যুৰ মুখত পৰিছে তিনিজনকৈ অইলৰ কৰ্মচাৰী সমগ্ৰ ঘটনাৰ সন্দৰ্ভত অসমৰ অন্যতম গণশিল্পী সূৰ্য দাস আৰু কণ্ঠশিল্পী ৰাজীৱ শদিয়াৰ ৰচনাৰে যতীন চেতিয়া আৰু অনন্ত হাজৰিকাৰ প্ৰযোজনা বিক্ৰম চাওকৰ সংগীত আৰু মনোজ চুতীয়াৰ ব্যৱস্থাপনা ৰাজীৱ শদিয়া আৰু লোহিত গগৈৰ কণ্ঠৰে বাকজানৰ কলিজাখন শীৰ্ষক এটা গীত আজি তিনিচুকীয়া জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখৰ আশ্ৰয় শিবিৰত থকা দুৰ্ভগীয়া ৰাইজৰ আগত শুভ উন্মোচন কৰে বাকজানৰ ঘটনাত প্ৰাণ আহুতি দিয়া দুৰ্লভ গগৈ তীখেশ্বৰ গোহাঁই আৰু অৰ্ণৱ কিশোৰ বৰদলৈৰ লগতে বাকজানৰ ক্ষতিগ্ৰস্ত দুৰ্ভগীয়া ৰাইজৰ হাতত উৎসৰ্গিত কৰা গীতটোৰ শুভ উন্মোচন কৰে অসমৰ অন্যতম নাট্যকাৰ ৰাজীৱ লোচন বৰাই বাকজানৰ আজি 109 দিন হৈ গ'ল বাকজানত জুইকুৰা আজিও কিন্তু নুমুৱাব নোৱাৰিলে বাকজানত জুইকুৰা আৰম্ভণি যেতিয়া জ্বলিছিলে সেই সময়ত কিন্তু বিভিন্ন দল সংগঠন লগতে বিভিন্ন ব্যক্তিয়ে তাত কিন্তু বৰ জোৰদাৰ কৰিছিলে কিন্তু এতিয়া লাহে লাহে কি হ'ল মানুহবিলাকে যেন ক্ৰমান্বয়ে পাহৰিব ধৰিছে মই অসমৰ ৰাইজলৈ অনুৰোধ জনাম আপোনালোকে আকৌ প্ৰতিবাদ কৰিব লাগিব জোৰদাৰ প্ৰতিবাদ কৰিব লাগিব যাতে বাকজানবাসী যি তেওঁলোকৰ প্ৰাপ্য সেই প্ৰাপ্য যাতে অতি সোনকালে পায় বাকজানৰ কলিজাখন কোনেনো জ্বলালে কবিনে কোনো বায়াজি তিনিচুকীয়াৰ পৰা সৌৰভ চৌধুৰীৰ ৰিপৰ্ট ছেভেন ইজ নাও